এই জীবনত মই প্ৰথম দেখিলো তোমাৰ দৰে মুখ নোট খোৱা কইনা। কি কইনা হা তুমি? আজি যেনকে নহওক লগ কৰবাই লাগে, পাছত বা লগ পাওঁ নে নাপাওঁ। এ বিস্কুট এপেকে দিয়ে, এ বিস্কুট পাছত নিবিৰচোন। এ কি কৰে, এ তোমাৰ নামত থাকচোন, মই আহি আছো। এ কত যাও? ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।